নিশ্চয়কৈ আচলতে যি শনিবাৰে চেলেংহাট ৰেল ষ্টেশ্যনৰ প্লেটফৰ্মত এটা মৃতদেহ উদ্ধাৰ হৈছিল যি ৰাতুল গগৈ নামৰ এজন বনকৰ্মী যি বৰহাটৰ পৰা আমগুৰি ষ্টেচনত নামিব লাগিছিল যিগৰাকী ব্যক্তি ঘৰলৈ আহি আছিল খণামুখৰ ঘৰলৈ আহি আছিল কিন্তু দুৰ্ভাগ্যক্ৰমে তেওঁ যি চেলেংহাত যি প্লেটফৰ্মত তেওঁৰ মৃতদেহ উদ্ধাৰ হয় ইয়াৰ পাছত পাছতে আচল আচলতে আজি ৰাতিপুৱা ঘটনাই নতুন মূৰ লোৱা ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যিহেতু বনকৰ্মীগৰাকীক যিগৰাকী আঞ্চলিক বন বিষয়া আছিল সেই বন বিষয়াগৰাকীয়ে প্ৰহাৰ কৰাৰ অভিযোগ উখাপন হৈছে ইতিমধ্যে এটা অডিঅ' কল ভাইৰেল হৈছে যিগৰাকী তেওঁৰ লগত সহকৰ্মী আছিল আতুল গগৈৰ লগত যিগৰাকী সহকৰ্মী আছিল সেই সহকৰ্মীগৰাকীয়ে পৰিয়ালৰ লোকক অৱগত কৰিছিল যে বন বন বিষয়া এগৰাকী জনৈক ভৰদাস নামৰ যিগৰাকী বিষয়া সেই বিষয়াগৰাকীয়ে ৰাতুল গগৈক শুকুৰবাৰে নিশা আঠ বজাত উপজুপৰি তেওঁ প্ৰহাৰ কৰিছিল ছৰিয়াইছিল যাৰ ফলত গুৰুত্বভাৱে আঘাত পোৱাৰ সন্দেহ প্ৰকাশ কৰিছে আৰু যাৰ বাবে আচলতে ৰাতুল গগৈ ৰাতুল গগৈ আচলতে মৃত্যুৰ হোৱাৰ এক আশংকা কৰা হৈছে সন্দেহ কৰা হৈছে আচলতে এক দুৰ্ভাগ্যজনক ঘটনা আৰু বৰ্তমান আমি সেই ৰাতুল গগৈ গৃহত বৰ্তমান উপস্থিত আছোঁ এক শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে আৰু সবিশেষ জানিবৰ কাৰণে আচলতে কি হৈছিল ঘটনা বা পৰিল কি কথা অৱগত কৰিছিল আমি জানিবৰ কাৰণে ইয়াত জীয়ৰী আছে তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম মই তোমালোকৰ কাষলৈ আহিছোঁ দেউতাই ফোন কৰি কি কৈছিল তোমালোকক যিহেতু তেওঁ আহিছিল ঘৰলৈ তাৰ ফোন কৰিছিল কি কৈছিল দেউতাই তোমালোকক ফোন কৰি কৈছে যে মোক এনেকৈ তেনেকৈ ৰেঞ্জাই মোক মাৰিছে মোৰ বহুত মনত মানে অকণমান দুখ পাইছোঁ মোৰ ৰেঞ্জাই ইমানকৈ মাৰিছে মই সেইকাৰণে এতিয়া ঘৰলৈ গৈ আছোঁ ঘৰত মেডিকেল কৰিবলৈ আহি ঘৰত গৈ আছোঁ মা দেউতা ভাইটি ভণ্টি সৰু ভাইটি সেয়া আৰু ভণ্টি এজনী আৰু এজনী আছে সৰু শনিবাৰে যিহেতু তেওঁ বৰহাটৰ পৰা আহিছিল তেতিয়া ফোন কৰি মালেই ৰাতিপুৱা ফোন কৰিছিল তাৰপিছত যোগাযোগ নাই আৰু তেওঁ কৈছে যে মোক এনেকৈ ৰেঞ্জাই মাৰিলে সেই বুলি কৈছে মই ঘৰত গৈ আছো নে ঘৰত মই মেডিকেল কৰিবলৈ গৈ আছো ঘৰত অকল সেইটোৱে অনুমান কৰিছিল যে তেওঁ দুখ পাইছিলে ৰেঞ্জাই নিশ্চয় কিবা কৰিছে তেওঁ নহ'লে ইমান দুখ পাবলগীয়া তেনেকে যোৱা হেৰি মানুহ নহয় এতিয়া যিসকল তেওঁৰ সহকৰ্মীক কি কৈছে তোমালোকক কিবা কথা কৈছে নে যে কেনেকুৱা ঘটনা ঘটিছিলে নেকি তোমালোকৰ লগত একো নাই কি বিচৰা দেউতা এনেকুৱা এটা ঘটনা হ'ল তোমালোকে হেৰুৱাবলগীয়া হৈছে কি ক'বা এই মুহূৰ্তত হ'লে আমি মুঠতে উচিত বিচাৰ ল'ম আৰু ন্যায় পাব লাগে আমি নহয় তেওঁ কি কয় নাজানো তেওঁ কিবা এটা মুঠতে আমাক হেৰি কৰিব লাগিব কাৰণ আমাৰ সৰু সৰু ভাইটি আছে সৰু ভণ্টি আছে আচলতে সেই ঘটনা শুনিলে যিহেতু এটা পৰিয়াল যিটো পৰিয়ালৰ মূল উপাৰ্জনকাৰী আছিল সেই ৰাতুল গগৈ যিহেতু অভিযোগ উখাপন হৈছে যে বন বিষয়াগৰাকীয়ে তেওঁক পহাৰ কৰাৰ কাৰণে হয়তো তেওঁ দুখ পাইছিল বেয়াকৈ আচলতে আঘাতপ্ৰাপ্ত হৈছিল যাৰ ফলত তেওঁৰ ঘৰলৈ উভতাৰ সময়ত তেওঁৰ এনেদৰে অকাল মৃত্যু হ'বলগীয়া হ'ল মই স্থানীয় লোক আছে তেওঁলোকৰ পৰাও মই জানিবলৈ চেষ্টা কৰিম মই দাদা আপোনাৰ কাষলৈ আহিছোঁ আচলতে এইটো এটা খুব বেয়া লগা ঘটনা হৈছে অলপ উঠিলে অলপ সুবিধা হ'ব কি ক'ব আচলতে গোটেই ঘটনাটো কি ক'ব আচলতে এগৰাকী উচ্চপদস্থ বিষয়াগৰাকী বয়োজ্যেষ্ঠ এগৰাকী ব্যক্তিক পঢ়াৰ কৰাৰ পিছত আছে মৃত্যু ঘট সাৱধি ল'বলৈ কি ক'ব পৰিয়ালটোৰ কাৰণে কিবা এটা সা সুবিধা দিব লাগিব আৰু তেওঁ আৰু এনেকৈ জানো এনে এনেকৈ জানো পঢ়াৰ কৰাটো উচিত জানো এই হেৰি কৰাটো নহয় মোক কোনো দুখ লাগিছে নিশ্চয়কৈ আচলতে এনেকুৱা নিজৰ এজন আপোন হেৰাই গৈছে আচলতে যিয়ে নহওক লাগে ঘটনাৰ প্ৰকৃত তদন্ত হ'ব লাগিব আৰু এক উচ্চ পৰ্যায়ৰ তদন্তৰ আচলতে ৰাইজে দাবী কৰিছে কাৰণ যিহেতু এক সন্দেহজনক মৃত্যু বুলি ক'ব ক'ব লাগিব এই মুহূৰ্তত যিহেতু তেওঁ যিগৰাকী বনাঞ্চলী বিষয়া প্ৰহাৰ কৰাৰ পিছত ৰেল যোগে অহাৰ পথত কেনেদৰে কি পৰিস্থিতিত মৃত্যু হ'ল সেই গোটেই ঘটনাটো আচলতে এক সু তদন্ত হ'ব লাগিব ইয়াৰ পাছতহে আচলতে তথ্যটো পোহৰলৈ আহিব কিন্তু এই যি ঘটনা সংঘটিত হ'ল যি অভিযোগ উখাপন হৈছে এগৰাকী উচ্চপদস্থ বিষয়াৰ বিৰুদ্ধে যি অভিযোগ উখাপন হৈছে এয়া কিন্তু সৰু ঘটনা নহয় বা এটা খুব সাধাৰণ ঘটনা নহয় এয়া অতি এটা গুৰুত্বৰ অভিযোগ সেই অভিযোগ আচলতে কেনেদৰে খণ্ডন কৰে বা এই উত্তৰ প্ৰত্যুত্তৰত কি দিব বনাঞ্চলী বিষয়াগৰাকীয়ে সি অতিকৈ লক্ষণীয় হ'ব আৰু পৰৱৰ্তী পৰ্যায়ত আচলতে এই গোটেই ঘটনাটোৰ সবিশেষ আমি জনাই থাকিবলৈ চেষ্টা কৰিম